নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ মই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ কেইটামান ইম্পৰ্টেণ্ট জিকে কুৱেশ্যন যোনকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় আহিবলগীয়া সকলো কম্পিটিটিভ এক্সামৰ কাৰণে চ' আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায় প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱানত দিয়া আছে হু ইজ দ্য ফাৰ্ষ্ট বেৰিষ্টাৰ অফ আছাম প্ৰথমজন ৰেজিষ্টাৰ অফ আছাম কোন আছিল ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধটো হৈছে আনন্দৰাম বৰুৱা ছ' আপোনালোকে যদি জানে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি জনাব কুৱেশ্যন নম্বৰ টুলৈ গৈছোঁ দ্য আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যন এ পি এছ চি ৰেগুলেশ্যন ৱাছ পৰমুলেকেটেড ইন এক্সাইজ অফ দ্য পাৱাৰছ ইয়াতো চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধ অৰ্ডাৰটো হৈছে ইন নাইনটিন ফিফটি ওৱান কুৱেশ্যন নম্বৰ থ্ৰিলৈ গৈছোঁ দ্য লিটাৰেচি ৰেট অফ আছাম একৰ্ডিং টু দ্য টু থাউজেণ্ড ইলেভেন চেঞ্চাছ দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছৰ মতে লিটেৰেচি ৰেট কিমান হয় অসমৰ ইয়াৰ শুদ্ধৰটোতো হৈছে ছেভেণ্টি টু পইণ্ট ওৱান নাইন পাৰ্চেণ্ট আমাৰ অসমৰ লিটাৰেচি ৰেট হৈছে দুহেজাৰ এক এঘাৰৰ চেঞ্চেছৰ মতে কুৱেশ্যন নম্বৰ ফ'ৰ ইন হুইছ ইয়েৰ নেশ্যনেল গেমছ ৱাজ হেল্ড ইন আছাম কোনটো ইয়েৰ নেশ্যনেল গেম হৈছিল অসমত ইয়াতো চাৰিটা অপশ্যন আছে আপোনালোকে যদি জানে প্লিজ কমেণ্ট কৰি জনাব ৰে শুদ্ধটোতো হৈছে টু থাউজেণ্ড ছেভেন মানে দুহেজাৰ সাত চনত হৈছিলে কুৱেশ্যন নম্বৰ ফাইভ হাউ মাছ পাৰ্চন অফ দ্য ইণ্ডিয়ান লেণ্ডমাৰ্কছ ইজ কভাৰ্ড বাই দ্য ষ্টেট অফ আছাম শুদ্ধটোতো হৈছে টু পইণ্ট নাইন থ্ৰী পাৰ্চেণ্ট কুৱেশ্যন নম্বৰ ছিক্সলৈ কৈছোঁ ইন হুইচ ডিষ্ট্ৰিক্ট গৰম পানী ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড কোনটো ডিষ্ট্ৰিকত গৰম পানী ৱাইল্ড লাইফ চেংচুৰিটো অৱস্থিত হৈ আছে এৰে শুদ্ধ অটো হৈছে কাৰ্বি আংলং কুৱেশ্যন নম্বৰ ছেভেন গুৱাহাটী ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ গুৱাহাটী ইউনিভাৰ্চিটিখন কোন চনত এষ্টাব্লিছ হৈছিলে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে যদি জানে প্লিজ কমেণ্ট কৰি জনাব ইন নাইনটিন ফ'ৰ্টি এইট ঊনৈছশ আঠচল্লিছ চনত হৈছিলে কুৱেশ্যন নম্বৰ এইট দ্য শিৱডল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ঋণ অফ শিৱসিংহ ইয়াৰ শুদ্ধটোতো হৈছে শিৱসিংহ কুৱেশ্যন নম্বৰ নাইন দ্য গুৱাহাটী টি অপশ্যন চেণ্টাৰ ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ টি অপশ্যন চেণ্টাৰটো কোন চনত এষ্টাব্লিছ হৈছিলে ইয়াতো চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধ অৰ্থটো হৈছে ইন নাইনটিন চেভেণ্টি ঊনৈছশ সত্তৰ চনত কুৱেশ্যন নম্বৰ টেন দ্য ফাৰ্ষ্ট বুক টু উইন চাহিত্য একাডেমী এৱাৰ্ডিছ প্ৰথম বুক কোনখন আছিলে যোনখনে সাহিত্য একাডেমী এৱাৰ্ডটো পাইছিলে এইটো চাৰিটা অপশ্যন আছে ইয়াৰ শুদ্ধ অটো হৈছে বৰ্ণফুল কুৱেশ্যন নাম্বাৰ ইলেভেন হুৱেন দ্য আপৰাইজিং অফ পাথাৰুঘাট টুক প্লেচ পাথাৰুঘাটৰ ৰণখন কিমান চনত হৈছিলে ইন এইটিন নাইণ্টি ফ'ৰ ওঠৰশ চৌৰান্নব্বৈ চনত হৈছিলে নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নম্বৰ টুৱেলভ দ্য টেৰাকটা ইণ্ডাষ্ট্ৰী ইজ লোকেটেড ইন টেৰাকটা ইণ্ডাষ্ট্ৰীটো আমাৰ অসমৰ কোনখন ডিষ্ট্ৰিকত আছে প্ৰথম দি আছে ধুবুৰী কৰিমগঞ্জ গোৱালপাৰা ধেমাজি ইয়াৰে শুদ্ধটো হৈছে ধুবুৰী ধুবুৰীত আছে টেৰাকোটা ইণ্ডাষ্ট্ৰীটো আছে ধুবুৰীত কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ লেংগুৱেজ ইজ ইউজ বাই শংকৰদেৱ টু ৰি ৰিটেন বৰগীত কোনটো ভাষা ব্যৱহাৰ কৰিছিলে শংকৰদেৱে বৰগীত লিখিবলৈ আমি সকলোৱে জানো বৰজাৱলী ভাষা ভাষাত লিখিছিলে বৰগীতবিলাক চৌ সুন্দৰটোত হৈছে বৰজাৱলী ইয়াতে চাৰিটা অপশ্যন দিয়া আছে আছামিছ দিয়া আছিলে সংস্কৃত বেংগালী ব্ৰজাৱলী ভাষাত লিখিছিলে নেক্সট কুৱেশ্যন গৈছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ চেঞ্চেলৰ অৱ গুৱাহাটী ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ প্ৰথম কোন আছিল ইয়াৰ সুদ্ধৰটোত হৈছে কৃষ্ণকান্ত হেণ্ডিক গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ আছিল প্ৰথমজন কৃষ্ণকান্ত হেণ্ডিক কুৱেশ্যন নম্বৰ ফিফটিন হু ৱাজ দ্য প্ৰেছিডেণ্ট অফ দ্য স্বৰাজ পাৰ্টি ইন আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট প্ৰেছিডেণ্ট কোন আছিল স্বৰাজ পাৰ্টীৰ আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্টৰ শুদ্ধটোৰো হৈছে তৰুণৰাম ফুকন তৰুণ ৰাম ফুকন আছিলে প্ৰেছিডেণ্ট কুৱেশ্যন নম্বৰ ছিক্সটিন ট'টেল নাম্বাৰ অফ পাৰ্লিয়ামেণ্টেৰী কনষ্টিটুৱেঞ্চি ইন আছাম সুদ্ধটোৰো হৈছে ফৰটিন নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য ফাৰ্ষ্ট ষ্টেডিয়াম অৱ আছাম বইলডিন প্ৰথমটো আমাৰ অসমৰ প্ৰথমটো ষ্টেডিয়াম কোনখন ডিষ্ট্ৰিকত বনোৱা হৈছিলে এন্সাৰ ইজ যোৰহাট যোৰহাটত বনোৱা হৈছিলে প্ৰথম ষ্টেডিয়াম কুৱেশ্যন নম্বৰ এইটিনত গৈছোঁ নামঘোষা ৱাজ ৰিটেণ্ড বাই এটা চাৰিটা অপশ্যন দিয়া আছে যদি আপোনালোকে জানে প্লিজ কমেণ্ট কৰি জনাব শংকৰদেৱ মাধৱদেৱ মাধৱ কন্দলী ৰামদেৱ এটা চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধ অটোটো হৈছে মাধৱদেৱ নামঘোষা মাধৱদেৱে লিখিছিলে ছ' প্লিজ ভিডিঅ'টো লাইক কৰিব আপোনালোকে যদি এতিয়াও যদি লাইক কৰা নাই কুৱেশ্যন নম্বৰ নাইনটিন গিবন ৱাইল্ড লাইফ চেংচুৰি ইজ লোকেটেড ইন গিবন ৱাইল্ড লাইফ চেংচুৰিখন ক'ত আছে ইয়াতো চাৰিটা অপশ্যন আছে চিৰাং ডিব্ৰুগড় কোকৰাঝাৰ যোৰহাট চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটোতো হৈছে যোৰহাটত আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি লক্ষ্মীনাথ বেজবৰুৱা ইজ অনাৰ্ড উইথ ৰসৰাজ বাই আছাম সাহিত্যসভা ইণ্ডা ইয়েৰ লক্ষ্মীনাথ বেজবৰুৱাই কোন চনত অসম সাহিত্য সভাত ৰসৰাজ উপাধি পাইছিলে নাইনটিন থাৰ্টি ওৱান ঊনৈছশ একত্ৰিছ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দ্য আহোম আহোম কিংডম ৱাজ এষ্টাব্লিছ ইন দা ইয়েৰ আহোম কিংডম কোন চনত এষ্টাব্লিছ হৈছিলে ইয়াতো চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধ অতটো হৈছে আহোম কিংডম হৈছিলে এষ্টাব্লিছ বাৰশ আঠাইছ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুইচ টাউন ইজ অলছ' নৌন এজ দ্য মানচেষ্টাৰ অফ আছাম কোনখন টাউনক মানচেষ্টার অফ আসাম বলে জানা যায় এটা চারিটা অপশন দিয়ে আছে এর শুদ্ধ হয়েছে শুয়ালকুশি কোয়েশন নম্বর টুয়েটি থ্রীত গেছো দ্য ফিল্ম হালধিয়া চড়ায় বাওধান খাই ওয়াজ ডাইরেক্টেড বাই হালধিয়া চড়ায় বাওধান খাই কোনে ডাইরেক্ট করেছিল জাহ্নু বরু কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইজ ওৱান ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক ডিষ্ট্ৰিক্ট ইন আছাম বা এৰিয়া ৱাইজ কোনখন ডিষ্ট্ৰিক্ট এৰিয়া ৱাইজ ডাঙৰ হয় আমাৰ অসমৰ ভিতৰত অসমৰ কোনখন ডিষ্ট্ৰিক্ট এৰিয়া ৱাইজ লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট হয় এই শুদ্ধটোত হৈছে কাৰ্বি আংলং কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত দিয়া আছে হালধীয়া চৰাই বাওধান খাই ৱণ্ডা নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ দ্য বেষ্ট ফিউচাৰ ফিল্ম ইন দ্য ইয়েৰ হালধীয়া চৰাই বাওধান খাই ফিল্মখনে কোন চনত নেশ্যনেল ফিল্ম ফিল্ম এৱাৰ্ড লাভ কৰিছিলে ছ' ইয়াতে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধটো হৈছে নাইণ্টিন এইট্টি এইট ঊনৈছশ অষ্টাশী চনত পাইছিলে ছ' আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভাল পায় মোৰ ভিডিঅ' চাই প্লিজ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ